সকলো বন্ধু বান্ধৱীকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আপোনালোকে বাৰু তৰমুজ খাই বাকলিখিনি কি কৰে, পেলাই দিয়েনে? যদি পেলাই দিয়ে, এই ভিডিঅ'টো চোৱাৰ পিছত বাকলিখিনি পেলাই দিব নালাগে। আপোনালোকে এই ৰেচিপিটো বনাই খাব পাৰিব। তৰমুজৰ বাকলিৰ যিখিনি সেউজীয়া অংশ সেইখিনি পাতলকৈ প্ৰথমতে গুচাই ল'ব। তাৰপিছত টুকুৰা টুকুৰ কৰি কাটি ল'ব। আপোনালোকে যদি এই ৰেচিপিটো বনোৱা নাই, এবাৰ নিশ্চয় বনাই খাই চাব। এতিয়া কাটি লোৱা তৰমুজৰ টুকুৰাখিনি এটা মিক্সি জাৰত দি দিব। তাৰপিছত ধুনীয়াকৈ পেষ্ট বনাই ল'ব। এতিয়া পেন এখন গৰম কৰি তাত সৰিয়হৰ তেল এচামুচ দি দিব আৰু তেলখিনি গৰম হ'লে শুকান জলকীয়া, জ্বলা আপোনালোকে যিমান খায় সেই অনুপাতে দিব পাৰিব, ক'লা সৰিয়হ আৰু গোটা জিৰা আধা চামুচকৈ দি দিব। এতিয়া 30 ছেকেণ্ড সময় ভাজি ল'ব। এতিয়া বনাই লোৱা তৰমুজৰ বাকলিৰ মিশ্ৰণখিনি দি দিব। সোৱাদমতে নিমখ, ক'লা নিমখ, কাশ্মীৰী ৰেড চিলি পাউডাৰ ৰঙৰ বাবে আৰু অলপমান চাট মছলা দি ভালকৈ লৰাই ভাজিব। যেতিয়ালৈকে তৰমুজৰ বাকলিৰ পানীখিনি আঁতৰি নাযায় তেতিয়ালৈকে ভাজিব লাগিব। একেবাৰে পানীখিনি শুকাই পেলাব লাগিব। এতিয়া তাত তেতেলী অলপমান দি দিব। তেতিয়া অলপমান টেঙা মিঠা সোৱাদ আহিব। তেতেলীখিনি দিয়াৰ পিছতো ভালকৈ লৰাই ভাজিব। ইয়াত তৰমুজৰ বাকলিৰ পানীখিনি আঁতৰি গ'ল আৰু গেছৰ জুই নুমাই দিব আৰু নমাই গৰমে গৰমে এই ৰেচিপিটো আপোনালোকে ভাত, ৰুটি নতুবা পৰঠা সকলোৰে লগত পৰিৱেশন কৰিব পাৰিব। ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ জনালোঁ।